আমার প্রভু তথা উদ্ধারকর্তা যীশুখ্রীষ্টৰ সৰ্বশ্ৰেষ্ঠ অতুল নামত দৈনিকটি সোনকালে বিশেষ অভিনন্দন। আজি 2 জুন দিন দেওবাৰ 2024। আজি যি বিষয়ে আমি পাঠ কৰিম, যি বিষয় কি মেয়াল যিজন পবিত্ৰ, আহক আমি চাওঁ পবিত্ৰ শাস্ত্ৰৰ বিষয়ে কি কৈ পাঠ কৰি প্ৰকাশিত বাক্য 3:7 আহক আমি পাঠ কৰোঁ। ফিৰুদিয়ালত থকা মণ্ডলী দুটলে এই কথা লিখা, যিজন পবিত্ৰৰ সৈতে তেওঁ এই কথা কয়, যিজন ডায়ুদৰ চাবি ধাৰণ কৰি আছে, যিজনে মেলিলে কোনেও বন্ধ নকৰিব আৰু বন্ধ কৰিলে কোনেও নেমেলিব। আমাৰ প্ৰভু পবিত্ৰ, একেবাৰে পবিত্ৰ, তাৰ মাজত কোনো পাৰ্থক্য চা নাই। ত্ৰিপুৰা ঈশ্বৰক চাওক, পিতৃ ঈশ্বৰ পবিত্ৰ, পুত্ৰ পবিত্ৰ যীশু, আৰু পবিত্ৰ আত্মা পবিত্ৰ। সেইবাবে কেৰুব আৰু চাৰিফমে প্ৰশংসা গায়, পবিত্ৰ পবিত্ৰ পবিত্ৰ, সকলো সময়তে পবিত্ৰ শব্দৰ অৰ্থ হৈছে বিচ্ছিন্ন, পবিত্ৰ, নিৰ্মল আৰু অহুচি। পবিত্ৰতাত প্ৰভুৰ মহিমা, যাত্ৰা পুস্তক 15:11 পঢ়িলে আমি পবিত্ৰতাত প্ৰভু যি মহিমা, মই যাত্ৰা পুস্তক 15:11 পঢ়িলে পাওঁ। যীশুৰ ভাৱবাদীমূলক পুস্তকত ইজৰাইল পবিত্ৰজন এই বাক্যাংশ উনবিক আৰু হৈছে। শাস্ত্ৰত কৈছে যে যীশুৰ দৰ্শনত কেৰুব আৰু চাৰিফমে ঈশ্বৰ পবিত্ৰতাৰ মহিমা প্ৰকাশ কৰি ৰাখিছিল। তেওঁলোকৰ ভৰি দুখন ডেউকাই ঢাকিছিল আৰু দুখন ডেউকালৈ উৰি গৈছিল আৰু ঈশ্বৰ প্ৰশংসা কৰি থাকিল আৰু গাইছিল পবিত্ৰ পবিত্ৰ। ডায়ুদে নিজৰ জীৱনত প্ৰভু পবিত্ৰতাক উচ্চ কৰিলে। আমাৰ ঈশ্বৰ যিহৰ উচ্চ প্ৰশংসা কীৰ্তন কৰা, তেওঁ ভৰি পীড়া সন্মুখত প্ৰণিপাত কৰা, তেওঁ পবিত্ৰ, গীতমালা 99:5। তেওঁ প্ৰভুক উপাসনা কৰিছিল আৰু কৈছিল, তুমি পবিত্ৰ ইজৰাইলৰ প্ৰশংসাত বহা, গীতমালা 22:3। শাস্ত্ৰই এইটো কৈছে যে, হে মোৰ পবিত্ৰ প্ৰভু, মোৰ ঈশ্বৰ, তুমি অনন্তকালৰ পৰা নহয়নে, হবুকো 3:12 হয়, তেওঁ চিৰকালৰ বাবে পবিত্ৰ। গোটেই শাস্ত্ৰত আমি ঈশ্বৰ দুটা আচৰিত বৈশিষ্ট্য বিচাৰি পাওঁ, তেওঁৰ সীমাহীন প্ৰেম আৰু নিখুঁত পবিত্ৰতা। সূৰ্যৰ বহুৰংগী পোহৰৰ ৰশ্মিবোৰ যেনেকৈ একত্ৰিত হৈ উজ্জ্বল পোহৰ উৎপন্ন কৰে, ঠিক তেনেকৈ প্ৰভুৰ ওপৰত স্বভাৱ একত্ৰিত আৰু পবিত্ৰতাত উজ্জ্বল হৈ উঠে। যীশুৱে পিতৃক পিতৃ ঈশ্বৰ বুলি, পবিত্ৰ পিতৃ বুলি মাতিছিল যোহন 17:11। এতেকে তুমি পবিত্ৰ হবা, কিয়নো মই পবিত্ৰ, লেবীয় পুস্তক 11:45। প্ৰভু পবিত্ৰ হোৱাৰ বাবে তেওঁ নিজৰ বাবে পবিত্ৰ সন্তান সৃষ্টি কৰিবলৈ ইচ্ছা কৰিছিল, সেয়ে তেওঁ ইজৰাইলৰ লোকসকলক তেওঁ পবিত্ৰ লোক হিচাপে বাছি লৈছিল। দ্বিতীয় বিৱৰণ 7:6 লিখা আছে, কিয়নো তোমালোকে নিজ ঈশ্বৰ যিহৰ পবিত্ৰ লোক, পৃথিৱীত থকা সকলো জাতিৰ মাজৰ পৰা নিজৰ এক বিশেষ জাতি হ'বলৈ আপোনালোকৰ মিশ্বৰ জি হুৱাই আপোনালোককে মনোনীত কৰি আনিলে। দ্বিতীয় বিৱৰণ 7:6, তেওঁ আপোনাৰ পৰা আশা কৰে, যিসকলে এজন পবিত্ৰ ঈশ্বৰক অনুসৰণ কৰে তেওঁলোকো পবিত্ৰ হ'ব। এই হেতুকে হে প্ৰিয় ভাই আৰু ভনীসকল, এইবোৰ প্ৰতিজ্ঞা পোৱাত আহক আমি শৰীৰ আৰু আত্মাৰ সকলো অহুচিতাৰ পৰা নিজকে সুচি কৰি ঈশ্বৰৰ ভয়ত পবিত্ৰতা সিদ্ধ কৰোঁ। দ্বিতীয়কৰণতে 7:1, পবিত্ৰতা কি সিদ্ধতা আছে, শাস্ত্ৰই কৈছে, হে তোমালোকে স্বৰ্গত থকা পিতৃ যেনেকৈ সিদ্ধ হ'বা, মঠি 5:48। হানুক, নুহ, এলিয়া, যিচয়া, জিৰিমিয়া, জিহিচকেল, যোচেফ, দানিয়েল সকলোৱে পবিত্ৰতা জীয়াই আছিল আৰু দৌৰ সম্পূৰ্ণ কৰিছিল। ঈশ্বৰ সন্তানসকল যিদৰে তেওঁলোকে পবিত্ৰতা জীয়াই আছিল, আপোনালোকে নিশ্চয় পবিত্ৰ জীৱন যাপন কৰিব পাৰে। মন কৰিবলৈকে ধ্যান কৰা সন্ধিয়াৰ বাবে যি পাঠ, এ হ'ল ইব্ৰী 13:12 আহক আমি পাঠ কৰোঁ। এইকাৰণে যীশুৱে তেওঁ নিজৰ তেজৰ দ্বাৰাই লোকসকলক পবিত্ৰ কৰিবলৈ নগৰ দুৱাৰৰ বাহিৰত মৃত্যুভোগ কৰিলে। আজি পবিত্ৰ বাক্য পোৱাৰ যোগেদি প্ৰভু যীশুৱে পৰোটা শুনোতা সকলো ওপৰত ঈশ্বৰক কিবা কিবা ৰাজিবলৈ সদায় সৰ্বদা কালিলৈকে সকলো লগত থাকক। ধন্যবাদ, আমি নান্দিলোঁ।